হোক আমি অসম গণ পৰিষদৰে শিৱাজী বিধানসভা সমষ্টিৰে আমি আজি লক্ষীমপুৰ আঞ্চলিক সমিতিৰ উদ্যোগত আমি প্ৰতিষ্ঠা দিৱস পালন কৰিছোঁ আৰু ইয়াৰ পৰা আমি এটা বাৰ্তা দিব বিচাৰিছোঁ যে আমি আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ কাৰণে শিৱাজী বিধানসভা সমষ্টি আমাৰ সমষ্টিত তৎপৰতা অৱলম্বন কৰিম আৰু আজি প্ৰতিষ্ঠা দিৱসৰ এই শুভক্ষণতে আমি সংকল্পবদ্ধ হৈছোঁ যে দলটোক আগুৱাই নিয়াৰ সমান্তৰালভাৱে এইবাৰ পঞ্চায়ত নিৰ্বাচনত আমি সমান্তৰালভাৱে আমি আমাৰ প্ৰাৰ্থীসকলক নিৰ্বাচনত জয়যুক্ত কৰাৰ কাৰণে ৰণকৌশল আৰম্ভ কৰিম আৰু তাৰ লগে লগে আজি শিৱাজাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত প্ৰাক্তন অগ্ৰপকৰ্মীসকল বৰ্তমান অগ্ৰপকৰ্মীসকল আটাইলৈ আমি শিৱাজাৰ বিধানসভা সমষ্টিয়ে আজি এই জন্মৰ এই শুভক্ষণত আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। Thank you.